ৰচুলৰ তই ইমান আগলৈ নাহিবি, তই তোৰ যিহেতু গুলি নাই সেয়ে তই অলপ পিছলৈ গৈ হাঁ তই। শুনচোন তোক কথা কেইটামান কওঁ। তোৰ সেইটো তোৰ যিহেতু তোৰ মূৰৰ চালিখনেই নাই, গতিকে তই সমাজত আগবাঢ়ি নাযাবি। এতিয়া আৰু তই লোকৰ ঘৰে ঘৰে কাম কৰি ফুৰিব নালাগে, ঘৰতে যি পাৱ কৰি খাবি। আৰু এনেকৈ ঘূৰি ফুৰিলে তোৰ কাৰণে বহুত বেয়া কথা হ'ব, গতিকে সাৱধানে চলিবি। এজনী টোপনিয়ে গ'ল নহয়, এই ৰুমালখনতে কেইটামান দি থৈ যাওকচোন। তই ল'ৰাটো কেলে লৈ আহ, এই দিগদাৰিখন কৰি থাকে। হয় তই ওলাই সেইদিনা শিউদৰ ঘৰত মুগা ধৰিবলৈ গৈছিলি। শিউদৰ মানুহজনীয়ে কৈছে বাৰী মানুহজনীয়ে আনি পেলাই মুগা ধৰালে গোটেই মুগাখন মাৰি পৰি থাকিলি। তইনো মানুহজনী নাইকিয়া শিউদৰ ঘৰত কাম কৰিবলৈ যাবলৈ কিহে পাইছিল? এই বাইজনী দেখিলোঁ যেতিয়া দিনটোৰ কাৰণে আজি মোৰ যাত্ৰাটো নষ্ট হ'ল। গিয়েৰ মূৰটো খাই অতা নাই, সদায় ওলাই আহোঁতে এজনীক দেখিবলৈ পাওঁ। কোন পৰৰ লগত সোমাই আছই দিন দুপৰতে? অমা মূৰটো বিচি থওঁ। এতিয়া
আমাৰ প্ৰায় চৌৰাশীটা আদায় হৈছে। তোমাৰ গৃহত এটা দুখ হৈ আছে, তেওঁ মৰাৰ সময়ত নক্ষত্ৰ পুষ্কৰৰ দুখে দেখা দিছিল, সেই উদ্দেশ্যে। আৰু তেওঁ প্ৰায় গৰু গাইৰ লগতে অনবৰত ব্যস্ত থাকে জীৱিত সময়ত, সেই হেতুকে তুমি পুনৰ তেওঁ যিটো বছৰেকীয়া সকাম কৰিবা, সেই বছৰেকীয়া সকামত তুমি সেই গৰুজনী বিক্ৰী কৰি যিকেইটা ধন তুমি পাবা, সেই টকা পইচাৰে সৈতে তুমি ভালভাৱে মৃতকৰ সকামটো কৰিবা, আৰু তেতিয়াহে তোমাৰ গৃহৰ যিবিলাক অপায় অমংগল দুখ দুৰ্গতি আছে সকলো দূৰ হ'ব। কলিতা মৰহি গ'ল আইঅ' দেখি হেৰ ক'তনো মৰহি গ'ল, একেবাৰে জকমকাই আছে চোন, আনাচোন আনাচোন চেনি এক কেজি লৈ যাব লাগিব ঘৰত লৈ দিয়া হ'লে, ৰাতি ভয় লাগিলে ক'ব দে থাকে না প্রথম সেট থাকে।